স্বাগতম জানাইছো মোৰ নতুন ইউটিউব চেনেললৈ গীতিকা দ্বাৰা নাম আশা কৰোঁ আপোনালোকে চাই ভাল পাব মোৰ ভিডিঅ'বিলাক কোনোবা নিৰ্দিষ্ট এটা বিষয়ৰ ওপৰত নহয় মই যিকোনো বিষয়ৰ ওপৰতে মই ভিডিঅ'বিলাক বনাম বুলি ভাবিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'বিলাক চাই ভাল পাব লগতে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব এনেধৰণে থাকোঁ বা যি কৰোঁ তাকে দেখাবলৈ মই চেষ্টা কৰোঁ তেনেহ'লে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ মই আজি মোৰ মাৰ ঘৰত পৰা ভিডিঅ' এটা দিম বুলি ভাবিছোঁ সকলো জীয়ৰীয়ে যেতিয়া মাকৰ ঘৰৰ পৰা নিজৰ মিষ্টাৰ ঘৰলৈ আহে সেইদিনা কেনেধৰণৰ খোৱাৰ যোনটো আয়োজন হয় বিদায় যিদিনা সেইটোৱে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'টিত আহকচোন তেনেহ'লে চাওঁ মই মোৰ বা আৰু মই যোনদিনাখন মা ঘৰৰ পৰা মিষ্টাৰ ঘৰলৈ আহিছিলোঁ সেইদিনা মা আৰু দেউতাই আমাক কেনেধৰণে আয়োজন কৰি খুৱাইছিলে তাৰে এটা ভিডিঅ' আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰিছোঁ আহকচোন তেনেহ'লে ভিডিঅ'টো চাওঁ প্ৰথমে মই গৈছোঁ মোৰ দেউতাৰ ওচৰলৈ ইয়াত দুটা কাটি আছে হাঁহৰ মাংস চালখিনি বেলেগকৈ ৰাখিছে মাৰ ওচৰলৈ লৈ যাবলৈ কৈছে মোক চালখিনি এতিয়া মই লৈ যাম তাৰ আগত মই বনাম এতিয়া মই বনাব লৈছোঁ চাটনি ইয়াত আছে নাৰিকল যে নৰসিংহ পাত আছে পদিনা জলকীয়া টেঙা নিমখ আৰু ইয়াত দিছোঁ নগা ধনিয়া যোনটো সেইটো দিয়া আছে এতিয়া মই এইখিনি পিচিবলৈ লৈছোঁ এইখিনি ৰাখি আহিলোঁ এতিয়া মই আহিছোঁ মাৰ ওচৰলৈ মায়ে বনাইছে ইয়াত কোমোৰা আৰু হাঁহৰ চাল দি এখন আঞ্জা এয়া দেখিছে পিঁয়াজ আদা নহৰু আৰু এই চালখিনি দি এতিয়া হালধি দিব তাৰপিছত ইয়াক সিজিবলৈ ঢাকি ৰাখিব এতিয়া দেউতাই হাঁহ কাটি এটাইছে যিহেতু মাৰ ওচৰলৈ লৈ আহিলে ইয়াত হাঁহখিনিত মায়ে দিছে হালধি নিমখ দি ভালধৰণে আধা ঘণ্টাৰ কাৰণে সানি থ'ব এনেদৰে সানি আপোনালোকেও সানি থ'বচোন খাবলৈ বহুত টেষ্টি হয় হাঁহৰ মাংস কোমলীয়া নি কোমোৰাটো বাকলিটো পৰা হেৰিকে ইয়াক এতিয়া ভালধৰণে লৰাই সিজিবলৈ দিব ঢাকোন লগাই ইফালে এইখিনি বনি আছে কোমোৰা আৰু হাঁহৰ মাংস চালৰ লগত এতিয়া মোক মায়ে বনাব কৈছে কেক এটা মই গুলিম কেক এতিয়া কেকটো গুলি হৈ গৈছে মোৰ এইটো অ'ভেনত পাতিবলৈ একেবাৰে ৰেডি হৈ গৈছে ইয়াৰ মই কেনেধৰণে কৰিছিলোঁ মই বেলেগ এদিনা আপোনালোকক দেখাম বেলেগ এটা ভিডিঅ'ত এতিয়া মায়ে বনাবলৈ দিছে হাঁহৰ মাংস হাঁহটো চাওঁ এতিয়া দিছে আদা নহৰু পেষ্টটো তেজপাত এতিয়া সানি ৰখা মাংসখিনি দি দিছে ইয়াত সানি থৈছিলে হালধি মছলা নিমখ দি এতিয়া এনেকৈ ভালধৰণে লৰাই দিছে এতিয়া ভাপলৈ ইয়াক সিজিবলৈ দিব ইয়াত দেখিছেনে সিজি গৈছে ধুনীয়াকৈ এইফালে আছে আপোনাৰ ক'লা কচু চালৰ লগত কোমোৰা পলু আৰু মোৰ প্ৰিয় হৈছে পঁইতা ভাত পঁইতা ভাতটো ৰেডি কৰি দিছোঁ মায়ে এয়া আজি আমাৰ ঘৰৰ পৰা বিদায় লোৱা দিনাখনৰ খোৱাৰ জুতি আপোনালোকে জনাবচোন কাৰ কাৰ ঘৰত আপুনি মিষ্টাৰ ঘৰলৈ ঘূৰি আহোঁতে কাৰ কাৰ ঘৰত এনেধৰণৰ খানা হয় যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তেনেহ'লে আজিলৈ ভিডিঅ'টো সামৰিছোঁ নমস্কাৰ বাই বাই